হালং বে আমি কেবটো পাৰ হ'বলৈ গৈ আছোঁ আৰু এটা সুন্দৰ কেব আৰু অপূৰ্ব দৃশ্য এবাৰ এই দৃশ্য দেখিলে বোধ কৰোঁ আৰু দহজনক এই ঠাইলৈ চাবৰ কাৰণে পঠাব আন্ধাৰ হৈ গৈছে আমি কেবৰ মাজে গৈ আছোঁ সৰু এখন নাও আমি ইয়াত পাঁচজন আছোঁ পাঁচজন নাওখনে এগৰাকী মহিলাই চলাই গৈছে এতিয়াও আন্ধাৰ প্ৰকৃতিৰ এক সুন্দৰ অপূৰ্ব সৃষ্টি এইটো হোৱাইট কেব বুলি জনা যায় কিন্তু আন্ধাৰ আচলতে ইমান আন্ধাৰ দেখাত বগা আৰু লাইমষ্টনৰ দৰে ধুনীয়াকৈ হাজাৰ হাজাৰ মানুহ ইয়ালৈ আহে চাবলৈ দৈনিক এই সৰু নৌকাৰ এটা যাত্ৰা আমি এক গুহা শেষ হ'ব হৈছে গুহাটো আমি প্ৰায় শেষ হৈছোঁ প্ৰায় গুহা যাত্ৰা আমাৰ শেষ হৈছে এটা প্ৰকৃতিৰ অনন্য সৃষ্টি ভিয়েটনামৰ হালং বে আমি গুহা শেষ কৰিছোঁ আৰু এই ঠাইটুকুৰা সঁচাকৈ প্ৰকৃতিৰ পৃথিৱীৰ এক অনন্য সৃষ্টি বুলিব পাৰি ৱৰ্ল্ড হেৰিটেজ চাইট ইউনেস্কোৱে ঘোষণা কৰিছে এইটো ৱৰ্ল্ড হেৰিটেজ চাইটত পৰিছে এটা ৱৰ্ল্ড হেৰিটেজৰ এটা ইউএনএসকে ডিক্লেয়াৰ কৰিছে এইটো গোটেইবিলাক লাইমষ্টনৰ সৈতে গঢ়িত আৰু এই যিবিলাক পাহাৰৰ সদৃশ এই লাইমষ্টনৰ সৈতে গঢ়িত বস্তু এইটো সঁচাকৈ এটা পৃথিৱীৰ আশ্চৰ্যকৰ বস্তু আৰু অতি তাৎপৰ্যপূৰ্ণ কথা হৈছে ইমান প্ৰকাণ্ড শিলখণ্ডৰ তলত কিন্তু কিছুমান গুহা আছে যিবিলাক গুহা অন্ধকাৰ মানুহক যাবলৈ দিয়া নহয় এতিয়া আৰু এই সঁচাকৈ এটা সপ্তম তেওঁলোকে ক'ব বিচাৰে যে পৃথিৱীৰ সপ্তম আচাৰ্য বুলি যিখিনি কোৱা হয় যদিও এইটো সেই সপ্তম আচাৰ্যত পৰা নাই কিন্তু দেখা গৈছে যে এইটো এটা বৰ আশ্চৰ্যকৰ বস্তু এই বস্তুবিলাক নেদেখিলে আচলতে বিশ্বাস কৰিব নোৱাৰি আৰু দেখা মানুহে উপলব্ধি কৰিব পৰা যায় কিন্তু ইয়াৰ ৰহস্যবিলাক জানিবৰ কাৰণে এতিয়াও আমাৰ বহুত বাকী আৰু এই ৰহস্যবিলাক জানি যদি আমি আৰু কাৰোবাক ক'বগৈ পাৰোঁ তেনেহ'লে মই ভাবোঁ এইবিলাকৰ যোগেদি বহুত জ্ঞান পোৱা যাব আমেৰিকাৰ লগত তেওঁলোকৰ সংঘৰ্ষ চীনৰ লগত তেওঁলোকৰ সংঘৰ্ষ এই সংঘৰ্ষময় পৰিৱেশ এটাৰ মাজত গঢ়ি উঠা এটা জাতি আৰু এতিয়া আপোনালোকে জানে গোটেই বিশ্বৰ এতিয়া চাইনাৰ পৰা যিবিলাক মানে মাইগ্ৰেণ্ট আহিব খুজিছে যিবিলাকে ধৰি লওক চাইনাত বিজনেছটো ক্লোজ কৰি অন্য ঠাইত অপশ্যন বিচাৰিছে ইণ্ডিয়াই দৰ্জা খুলি দিছে কিন্তু তেওঁলোকৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ হিচাপে ভিয়েটনাম হয় কিন্তু ডেফিনেটলি ভিয়েটনাম কেতিয়াও ইণ্ডিয়াৰ চেলেঞ্জ হ'ব নোৱাৰে কাৰণ এখন সৰু জেগা কিন্তু ইয়াতে কৰ্মপটু মানুহ ইয়াতে এটা ৱৰ্কিং ফ'ৰ্চ এটা আছে আৰু তেওঁলোকৰ ল এণ্ড অৰ্ডাৰ ইজ এক্সেলেণ্ট আৰু সেইবিলাক কাৰণতে ইয়ালৈ মানুহ আহে টুৰিজিমটো খুব প্ৰসাৰ কৰিছে তেওঁলোকৰ টুৰিজিমটো আজি লাষ্ট দুবছৰ ক'ভিডৰ কাৰণে বন্ধ হৈ আছিল এইবছৰ খোল খাইছে আজি মাত্ৰ এমাহ ডেৰ মাহৰ আগৰ পৰাহে ক'ভিডৰ প্ৰট'কলবিলাক তেওঁলোকে অলপমান শিথিল কৰিছে তাৰ ভিতৰত আজি এই হালং বে যিটো ৱৰ্ল্ড হেৰিটেজ চাইট ভিয়েটনামৰ আঠটা হেৰিটেজ চাইটৰ ভিতৰত এইটো এটা উল্লেখযোগ্য কেনেকুৱা লাগিছে মই বিশেষকৈ ভিয়েটনামলৈ আহিছোঁ আজি প্ৰথম ইয়াত মই বিশেষকৈ টুৰিজিমৰ দিশটো মই চাবৰ কাৰণে আহিছোঁ যে এই দেশখনে কেনেদৰে টুৰিজিমৰ ক্ষেত্ৰত আগুৱাই গৈছে মই টুৰিজিমৰ গৱেষণা কৰিছিলোঁ আৰু টুৰিজিমৰ গৱেষণা কৰি মই সদায় টুৰিজিম দিশটোকে মই লক্ষ্য কৰোঁ যিকোনো ক্ষেত্ৰতে মই টুৰিজিমৰ কথাই মনলৈ আনো গতিকে এটা সুন্দৰ পৰিৱেশ ইয়াত সৰু কাঠ এটুকুৰাও টুৰিজিমৰ কাৰণে ব্যৱহাৰ কৰিছে মই এইখিনি দেখি অভিভূত হৈছোঁ যে যিটুকুৰা এই হালং বে এই ঠাইটুকুৰালৈ আচলতে মানুহ নাহিলে কিন্তু এই ঠাইটুকুৰালৈ হাজাৰ হাজাৰ মানুহ দৈনিক আহি আছে আৰু ইয়াৰ পৰা বহুত ভোজন পৰিমাণৰ ৰাজহ উপাৰ্জন কৰিছে এই দেশখনে এতিয়া আমাৰ অসমতো মোৰ যথেষ্টখিনি এনেকুৱা পৰিৱেশ গঢ়ি তুলিব পাৰে আৰু সেই পৰিৱেশৰ পৰা আমি আমোদপ্ৰমোদৰ লগতে বিদেশী মুদ্ৰা উপাৰ্জন কৰিব পাৰোঁ আজি ভিয়েটনামে খুব সৰুৰে হ'লেও ইমান ভোজন পৰিমাণৰ বিদেশী মুদ্ৰা উপাৰ্জন কৰিব পাৰিছে টুৰিজিম উন্নতি কৰি তেওঁলোকে এগ্ৰিকালচাৰ দিশটো যথেষ্ট আগুৱাই গৈছে বুলি আমি গম পাই থাকোঁ গতিকে তাকে চাবলৈ আহে ভাল লাগিছে যে আজি হালং বে ঐতিহাসিক গুহাবোৰ আছে আৰু বহু যুগ যুগ ধৰি এই এটা পাহাৰ ইয়াত
একেভাবে আছে যে খহি যোৱা নাই। আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন পাহাৰ বিভিন্ন সময়ত খহি গৈছে, কিন্তু ইয়াত খহা নাই। তো এইবিলাক মই ভাবোঁ টুৰিজিমৰ এটা সুন্দৰ ঠাই, আৰু এওঁলোকৰ যিটো আদৰ্শ আমি সকলোৱে গ্ৰহণ কৰাটো উচিত। এতিয়া এইটো হেৰিটেজ চাইট হৈছে নেচাৰেল হেৰিটেজ চাইট হয়। আমাৰ অসমত যি দুটা আছে, কাজিৰঙা আৰু মানাহ, এই দুইটা নেচাৰেলো আৰু মেন মেডো। আপুনি এনেই আমাৰ কাজিৰঙা, মানস, ডিব্ৰু চৈখোৱা, আমাৰ জয়পুৰ ৰেইন ফৰেষ্ট, এই সকলো সুন্দৰভাৱে যদি ব্যৱস্থা গ্ৰহণ কৰে তেতিয়া মই ভাবোঁ যে আমাৰ তাতো টুৰিজিমটো ডেভেলপ হ'ব। আৰু টুৰিজিম ডেভেলপ হ'লে আচলতে কোনো ল'ৰা ছোৱালী নিবনুৱা হৈ নাথাকে, আৰু কোনো ল'ৰা ছোৱালী কোনো কেতিয়াও মই ভাবোঁ উগ্ৰপন্থী হ'বলৈও নাযায়। কাৰণ তেওঁলোকৰ টুৰিজিমৰ এনেকুৱা এটা ক্ষেত্ৰ যি সৰু পাণ দোকানৰ পৰা চেলুনৰ পৰা সকলো সামৰি লয়। যিটো আমি দেখিলোঁ হেৰিটেজ চাইট, অতি ৰোমাঞ্চকৰ ইমান ডাঙৰ পাহাৰৰ কেভৰ মাজেদি আমি গৈ আছে, এইটো অন্ধকাৰ কেভ, খুব ৰোমাঞ্চকৰ। আৰু আপুনি মূৰটো তললৈ দিব লাগিব নেকি? মূৰটো নালাগে, গতিকে ওপৰৰ পৰা পানী পৰি আছে। এইটো গুহাৰ ওপৰ, ইমান ডাঙৰ পাহাৰ, এই পাহাৰৰ পৰা তলত গুহাৰ মাজেৰে আমি আগুৱাই গৈছোঁ আৰু ওপৰত পানী পৰি আছে। সঁচাকৈ প্ৰকৃতিৰ যি সৃষ্টি, ভগৱানৰ যি সৃষ্টি, তাত সদায় সঁচাকৈ বৈচিত্ৰতা থাকিলেও তাত এটা নতুনত্ব থাকে, আৰু পৃথিৱীবাসীৰ বাবে অন্যতম এটা উপহাৰ বা উদাহৰণ হ'ব পাৰে। গুহাৰ এটা দীঘলীয়া গুহা পাৰ হৈ আমি আগুৱাই গৈছোঁ হালং বে। এগৰাকী মহিলা নৌকা চালকে নাওখন চলাই গৈ আছে। এটা অপূৰ্ব সৃষ্টি ভগৱানৰ, প্ৰকৃতিৰ।